জ্ঞানর তুমি শিরোমণি, ভক্তর মধ্য মণি। আজিৰ যুৱ সমাজ কোন দিশে, কত হেৰাল আজি সেই গুৰু শিষ্যৰ মণিকাঞ্চন সংযোগ? মাধৱ সমনাৰ গুৰু ভক্তি জগতে অৰ্পিলে জীৱন বিত্ত কৃষ্ণকে ধিয়াই, তেজিলে সংসাৰ চক্ৰ গুৰুৰ চৰণ পাই। ও গুৰু গুণ গাই, গুৰু মোৰ, গুৰু মোৰ, গুৰু মোৰ, গুৰু জোরুণর কইনা কয়েরিলা, নাম দে ভকত তিনি বস্তু কমানিলা, শঙ্করক গুরু পদত শ্রদ্ধায় থাপিলা। ও জীবন জীবন পিলা।
শত পদ